যুক্তিবাদত আজি আমাৰ সৈতে আছে হিন্দুত্ববাদী মনোজ ডেকা আৰু মনোজ ডেকাৰ সৈতে আমি কথা পাতিম এই সন্দৰ্ভতেই কথা পাতিম যে শেহতীয়াভাৱে মনোজ ডেকাই কেইবাটাও মন্তব্য কৰিছিল আৰু চৰ্চা লৈ আহিছিল মনোজ ডেকাক আমি প্ৰথমতে অনুষ্ঠানলৈ আদৰণি জনাইছোঁ ষ্টুডিঅ'ত মনোজ ডেকা উপস্থিত আছে নমস্কাৰ সঞ্জলা অনুষ্ঠানলৈ আদৰণি জনাইছোঁ আৰু আটাইতকৈ গুৰুত্বপূৰ্ণ বিষয়টো হৈছে যে মনোজ ডেকাই মুস্তাফা কামাল আজভাৰীৰ বহু বিষয়ক লৈ সমৰ্থন কৰে কিয় সমৰ্থন কৰে অঁ আচলতে সমজলা মুস্তাফা কামাল আজাৰে বৰ্তমান সময়ত যিবিলাক কথা কৈ আছে অঁ তাৰ যুক্তিযুক্ততা আছে এতিয়া চাওক মই এইবাৰ মই যুক্তিযুক্ততা আছে বুলি কৈছোঁ সঁচা কথা ক'লে মানুহে বহুত বেয়া পায় আৰু সত্যৰ লগত খুব সম্ভৱ এজন বা দুজনহে লগ হৈ থাকে বাকী যিটো মানে নাকাৰাত্মক শক্তি মানে সদায় একত্ৰিত হৈ থাকে যেনেকুৱা শিয়ালৰ জাগ বুলি কয় নহয় ঠিক তেনেকৈ একাংশ এই মোল্লা কোল্লা যিবিলাক আছে নহয় এই মধুমূলাৰ লেখীয়া এইবিলাক তেওঁলোকে একত্ৰিত হৈ সিংহক যেতিয়া আক্ৰমণ কৰিব অহা লেখীয়া হৈছে কাৰণ মুস্তাফা কামালীক মই সিংহ বুলি মই ক'বলৈ যোৱা নাই কিন্তু তেওঁলোকৰ যিটো এই মোল্লাবিলাক মধুমূলাসকলে যিবিলাক কাজি মুল্লা কিবা হাজিবিলাক আছে নহয় তেওঁলোকৰ যিটো মানসিকতা যেনেকুৱা তেওঁৰ ওপৰত অত্যাচাৰ উৎপাদন কৰি যিটো মই কেছ দিলে যিটো ফটোৱা জাৰি কৰিলে অত্যন্ত লজ্জাজনক আৰু দুৰ্ভাগ্যজনক কাৰণ চাওক হজৰত মহম্মদে মক্কাৰ পৰা মুদিনানলৈ মুদিনালৈ মানে পলাব লগা অৱস্থা হৈছিলে ঠিক তেনেকৈ হয়তো আজি মুস্তাফা কামাল আজহাৰ সত্যৰ কথা কোৱা বাবে এইসকল শিয়ালৰ জাকে আজি হোৱা হোৱা দিছে এইটোও হ'ব পাৰে ঠিক আছে মই এটা কথা বুজা নাই যে মুস্তাফা কামাল আজহাৰীক আপুনি সমৰ্থন কৰে কিন্তু আটাইতকৈ গুৰুত্বপূৰ্ণ বিষয়টো হৈছে যে মুস্তাফা কামাল আজহাৰী কিন্তু ইছলাম ধৰ্মাৱলম্বী লোকসকলে সকলোৱে কিন্তু তেওঁৰ বহুত বক্তব্যত বেয়া পাইছে তেওঁ দুৰ্গা পূজা কুৰাণত আছে বুলি ক'লে নামাজ ৰোজাৰ কথা কুৰাণত লিখা নাই বুলি ক'লে পৰৱৰ্তী সময়ত গম পোৱা গ'ল যে নামাজ আৰু ৰোজা শব্দটো তেনেদৰে কুৰাণত নাথাকে কিয়নো সেইখন সেই যি মুস্তাফা কামাল আজহৰে বিষয়টো উত্থাপন কৰিছে যে আৰবী ভাষাত থকা এখন ধৰ্মগ্ৰন্থৰ কথা তেওঁ অসমীয়া ভাষাত কেনেদৰে পাম বুলি ভাবিলে তেওঁক সেইটো আচলতে মানুহে সমালোচনাহে কৰিছে তাৰ পাছতো আপুনি ন চাওক এতিয়া মুস্তাফা কামাল আজাহেৰে মই যিটো কথা কৈছে এতিয়া যদি আপুনি পাহাৰত যদি কাছুকুণি মানে বিচাৰিব যায় এই মুল্লা মুফটিসকলে কি মই কেতিয়াও নাপায় তাত নিশ্চয় সেই কুৰাণ শ্বৰীফখন তেওঁ যিহেতু বাহিৰত মানে সেই কোৰাণৰ যিটো ষ্টাডি কৰিছিলে আফ্ৰিকানা ক'ৰ্ট গৈ যি কৰিছিলে নিশ্চয় তাত কিবা পাইছে আৰু পোৱা বাবে কৈছে আৰু যিসকল মানে অলপ জ্ঞান আৰু য'ত শিক্ষা নাই ধৰি লওক কিবা আধামোল্লা বুলি কৈছে কাঠমোল্লা বুলি কৈছে মুল্লা কাক কয় সেইটো আপুনি নিশ্চয় আপুনি গম পাইছে তেওঁলোকৰ শিক্ষা নাই দীক্ষা নাই আৰু তেওঁলোকৰ জ্ঞান বস্তু নাই তেওঁলোকে কিবা অকণমান শিকিছে শিকি আজাৰীৰ দৰে এজন মানুহৰ লগত যিটো এটা উপাধি আজাৰীৰ উপাধিটো এটা সৰু উপাধি নহয় আহ ইছলাম এই মজবধাৰী লোকসকলৰ এটা মানে ডাঙৰ উপাধি আৰু অসমত কিয় মানে বা কেইজন আজাহাৰী আছে সেইটো এটা চিন্তাৰ বিষয় কিন্তু মুস্তাফা কামাল আজাৰী কৈছে অসমত এজনো আজাহাৰীৰ উপাধিৰ ব্যক্তি নাই যি মুস্তাফা কামাল আজাহাৰীয়ে নিজৰ চাৰ্টিফিকেট আপোনালোকৰ বিভিন্ন প্ৰচাৰৰ মাধ্যমত তেওঁ মানে শ্ব' কৰিছিলে মানে দেখুৱাইছিলে কিন্তু এই মধুমুল্লা নামৰ এজন যিজন আছিলে কি নাম তেওঁ মকিবোৰ নে কি তেওঁতো আজিলৈকে মানে মানে দেখাব নোৱাৰিলে কাৰণ তেওঁৰ শিক্ষা নাই আৰু যদি শিক্ষা নাই কিতাপৰ পাঠ মানে পঢ়িবলৈ যোৱা নাই

এটা কথা মই আপোনাক মই ক'বলৈ মই বিচাৰিছোঁ ইছলাম ধৰ্ম নহয় সনাতন ধৰ্ম ইছলাম পন্থ বা মজব ইয়াত এইসকল ব্যক্তিয়ে যিসকলে বিভিন্ন সময়ত ধৰ্ম বুলি কৈ আছে তেওঁলোকে একোৱেই নাই যে ধৰ্মৰ ওপৰত তেওঁলোকে মানে জ্ঞান নাই জ্ঞান ওলোৱা বস্তুৱেই নাই আজি চৈধ্যশ বছৰ হৈছে হয়নে ইছলাম কিন্তু সনাতনৰ সৃষ্টি কেতিয়া সৃষ্টিৰ আদিৰ পৰা সনাতন মানে আছে আৰু হৈ থাকিব বাকীবিলাক পন্থ বা মজব যিয়ে নহওক কিয় বুদ্ধিষ্ট পন্থ শিখ পন্থ বা আপোনাৰ এইটো আপোনাৰ খ্ৰীষ্টিয়ান পন্থ বা ইছলাম পন্থ তেওঁলোকে ধৰ্ম বুলি যেতিয়া কৈ আছে তেওঁলোকে ধৰ্ম কি সেয়াই নাজানে আৰু তেওঁলোকে কি মানে হেৰি কৰিব মানে যুক্তিযুক্ত ধৰ্ম কেৱল সনাতনহে আছে সনাতন ধৰ্ম যুক্তিত সেই কথাখিনিক নচ্ছাট কৰিব পৰা পাৰিব মই আপোনাক এতিয়া মই কৈছো চাওক যেতিয়া এজন ইছলাম মজবধাৰী সন্তান শিশু সন্তান লৰা সন্তান জন্ম হয় তেওঁক চুন্নতি কৰা বুলি কয় এইটো মূল কথা নহয় তেওঁলোকে চূন্নত কৰা চূন্নত কৰা মানে তেওঁলোকৰ মোটাঙৰ মানে আগটো কাটি দিয়ে মই ডাইৰেক্ট খোলা কথা কৈ দিওঁ দেই মানে লাজ পাব নালাগে তাৰপিছত তেওঁলোক মুছলমানে কৰা বুলি কয় তাৰমানে সেইদিনাখনৰ পৰা তেওঁলোক মুছলমান ঠিক তেনেকৈ আমাৰ ব্ৰাহ্মণসকলৰ যেতিয়া মানে এই লগুণ দানী বুলি কয় নহয় যেতিয়া সেইটো জনটো দিয়ে নহয় তেতিয়াৰ পৰা তেওঁক মানে মানে ব্ৰাহ্মণটোলৈ উঠাই অনা তাৰ আগতে সনাতন হৈয়ে থাকে তেওঁলোকে মানে ক্ষত্ৰিয় হৈ থাকে হয়নে এইটোৱেই হৈছে মানে আপোনাৰ এটা উদাহৰণ তাতকৈ আৰু ডাঙৰ উদাহৰণ হয়তো দিব নালাগে

তেওঁলোকৰ চৰিত্ৰ যিটো ঘৃণনীয় চৰিত্ৰ ঘৃণা কৰোঁ কিন্তু ভাললোকক আমি কেতিয়াও ঘৃণা নকৰোঁ যেনেকুৱা এ পি জে আব্দুল কালামক আমি কেতিয়াও আমি বেয়া কথা আমি কোৱা নাই আৰু নকওঁ তেওঁৰ মানসিকতা ৰাষ্ট্ৰৰ প্ৰতিও অৰ্পিত আৰু তেওঁ সত্যৰ ওপৰত তেওঁ নিষ্ঠাৰে কাম কৰিছিলে সেইবাবে আমি তেওঁ কওঁ যিবিলাকে এইবিলাক মানে বেয়া অপকৰ্ম যাৰ মানসিকতা বেয়া যাৰ চৰিত্ৰ বেয়া যাৰ কুচৰিত্ৰ চুৰ ডকাইত লাংগাবাজ সত্যতাক স্বীকাৰ কৰিব নোখোজে মই তেওঁলোককতো আমি মানে বেয়া পামেই তেওঁলোক সেই বস্তুটোক আমি ক্ষণা কৰোঁ মানুহক ঘৃণা নকৰোঁ সনাতন ধৰ্ম এটা কথা হৈছে কেতিয়াও অকল অকল মুছলমান লোকসকলেহে তেনেকুৱা অপৰাধ কৰেতো নহয় মই সকলো ক্ষেত্ৰতে কৈছো অপৰাধীৰ ধৰ্মটো নাই অপৰাধ ধৰ্ম আছে নাই হিন্দু হলেও সনাতনী হলেও তাৰ ধৰ্ম আছে সনাতনী ধৰ্ম তেওঁ নহয় মুছলমান হলে অপৰাধ কৰিব বা ইছলাম হলে অপৰাধ কৰিব এইটো নহয় হিন্দু ধৰ্মৰ লোকে অপৰাধ কৰিব মই কৈছো অপৰাধী আছে সনাতন ধৰ্মৰাধী হয় মই তেওঁলোকক অপৰাধী বুলিয়েই ক'ম ধৰ্ম এইবাবে আছে চোৰ ডকাইদেউ মন্দিৰত গৈ কেতিয়াবা পূজা হয় সময়ত পূজা কৰে বা ইছলাম এই মজবধাৰী যিসকল লোক আছে এই যিবিলাক মছজিদৰ পৰা ওলাই কিনে যদি পাথৰ বাজি কৰে তৰোৱাল বাজি কৰে বিভিন্ন ধৰণৰ ভাৰতীয় সেনাৰ পৰা আক্ৰমণ কৰে বিভিন্ন লোকৰে আক্ৰমণ কৰে তেওঁলোকে আপোনাৰ কেনেকৈ ক'ব যে তেওঁ মানে তেওঁলোক ভাল লোক বুলি বহুতে আপোনাকো ভণ্ড বুলি ক'ব বিচাৰে ক'ব দিয়ক ভণ্ড বুলি ক'ব আৰে সত্য কথা ক'লে মানুহে যেনেকুৱা গেলিলোকে পাগল বুলি কৈছিলে পঞ্চাৰচ নাম জুনাখাৰীক্ষিত মই নগা হবলৈ মই গৈ আছো মই দুহেজাৰ পঁচিছত মই নগা সন্য়াসী হম মই মই ভাবো যে ধ্যানৰ মাধ্যমেৰে মই জ্ঞান আহৰণ কৰিছো মই কিতাপৰ মাধ্যমেৰে মানে শিক্ষা আহৰণৰ মাধ্যমেৰে মই জ্ঞান আহৰণ কৰিব মই বিচাৰো আপোনাৰ বেশভূষাক লৈ বহুতে কথা কয় অঁ ক'ব দিয়ক চাওক আজি যিসকলে মোৰ মানে বেশভূষাক লৈ কথা কৈছে তেওঁলোকে কেতিয়াবা কৈছেনে এই মোল্লা কোল্লাসকলে যে এই টুপিটো পিন্ধে জালি টোপি পিন্ধে এই লুঙিখন পিন্ধে বগা চাটটো পিন্ধে যে আঠা মানে কাটা যে পাইজনে পিন্ধে কিবা প্ৰশ্ন কৰিছেনে নকৰে কাৰণ তেওঁলোকে কাক ক'ব যে বঙহে মানে অঙহীৰ মঙহ বঙহে খাইছে তাইৰ নিজৰ যিটো সনাতন ধৰ্মাৱলম্বী লোকসকলৰ এটা চৰিত্ৰ আছে যে কোনোবাই যেতিয়া ভাল কাম কৰি আছে মই যোৱাকালি এটা সমুদ্ৰ লৈ সেইখিনি মই কথা ক'বলৈ মই বিচাৰিছোঁ মই যোৱাকালি এটা মই ছ'চিয়েল মিডিয়াত এটা মই ভিডিঅ' এটা আপলোড দিছিলোঁ আমাৰ যিটো দিখিল পুখুৰীৰ এই গছ কটাক লৈ যিবিলাক মানে প্ৰতিবাদ চলি আছে এইটো আপোনালোকৰ এটা চেনেলৰ মাধ্যমে সংবাদ মাধ্যমৰ মাজেৰে প্ৰচাৰ মানে প্ৰচাৰ হৈছিলে নিউজ আকাৰে তাত বিভিন্ন ধৰণে বিভিন্ন ধৰণৰ কমেণ্ট দিছে পগলা কিবা কিবা আৰে আৰু কৈছে যে তেওঁ এজন বিজেপিৰ মানে দালাল মই কোনো বিজেপিৰ দালাল নহয় মই কোনো কংগ্ৰেছৰ মই চেলেকা নহয় বা কোনো মই এ জি পিৰ ভক্ত নহয় বা মই এ আই ডি এফৰ মই কোনো সমৰ্থক নহয় আৰু যিসকলে কৈছে তেওঁলোক চকু থাকি কণা অন্ধ অন্ধ আৰু কণাৰ মাজত পাৰ্থক্য আছে যিয়ে জন্মৰ পৰা একো নেদেখে তাক অন্ধ বুলি কয় কিন্তু যাৰ চকু থাকি দেখা পোৱা নাই তেওঁলোকক কণা বুলি মই কৈছোঁ আপোনালোকৰ এই সংবাদ মাধ্যমৰ পৰা মই আপোনালোকক মই এই বস্তু মই এটা মই ভিডিঅ' আপোনাক দিম যদি পাৰে আপুনি ইয়াত প্লে কৰি দিব তাত আমাৰ সনাতনী হিন্দু আৰ্মীৰ এখন ধ্বজা আছে মই এজন ভাৰতীয় হিচাপে ভাৰতীয় নাগৰিক হিচাপে মোৰ ভাৰতৰ জাতীয় পতাকন আছে আৰু মই এজন ৰাম ভক্ত হিচাপে এইখন ৰাম ৰাজ্য আৰু মোৰ তাতে প্ৰভু ৰামৰ এখন ফ্লেগ আছে এই তিনিখন আছে তাত কোনো বিজেপিৰ ফ্লেগ নাই কিন্তু অন্ধ যিবিলাক চকু থাকি যিবিলাক কণা হৈছে মুখ থাকি বোবা যিবিলাক চেলেকা যিবিলাক সনাতন ধৰ্ম মানে বিৰোধী মানে তেওঁলোকে বিভিন্ন ধৰণৰ কুট মন্তব্য কৰিছে মই তাত মই কোনো মই বেয়া পোৱা নাই কাৰণ তেওঁলোকে শুনাৰ মানুহে কথা আচলতে ভিডিঅ'টো যদি কোনোবাই ভালকৈ শুনিলেহেঁতেন নহয় এইবিলাক কমেণ্ট কেতিয়াও নাই কাৰণ তেওঁলোক হৈছে মোদ খোৱাত সময় দিব কিন্তু ভাল কথা ক'লে সময় কেতিয়াও নিদিয়ে তেওঁলোকে মদাহিৰ জাক হৈছে নে এতিয়া শিয়ালৰ জাক হৈছে মই সকলোকে কোৱা নাই যিসকলে এনেকুৱা ধৰণৰ কমেণ্ট দিছে মই তেওঁলোকক কৈছো মই মুকলি কৰি কওঁ মই আপোনাৰ বেশভূষাক লৈ যে মানুহে কথা কয় সেই সেইটোক লৈ আপোনাৰ কি কবলগীয়া একো নাই এতিয়া মোৰ কবলগীয়া কি আছে এজন আপুনি যে এতিয়া আজি আহোতে যে এতিয়া এই আপোনাৰ এই মুহূৰ্তত হয় আপুনি কপালত এয়া কি লগাইছে মই ভস্ম ধাৰী মই ৰুদ্ৰাক্ষধাৰী ভৈৰৱ চেতনগিৰি মহাৰাজ পঞ্চাচনাম জনাখাৰ তেওঁজন সন্য়াসী হয় নগা সন্য়াসী হয় মই তেওঁৰ দ্বাৰা ভস্মধাৰী আৰু এজন ভস্মধাৰীৰ শিষ্য আৰু মোৰ এজন ভস্মধাৰীয়ে হয় আৰু আপুনি যদি মোক প্ৰশ্ন কৰিলে আপুনি কেতিয়াবা এইখন মঞ্চত কোনোবা জালি টুপি পিন্ধি অহা এই মোল্লা কোল্লাক প্ৰশ্ন কৰিছে যে আপুনি টুপিটো কিয় পিন্ধি আহে এই আধা কাটা মানে এই পাইজামাটোক মানে কিয় পিন্ধি আহে আপুনি সুধিছে নেকি নিশ্চয়োধা নাই আপোনালোকে প্ৰশ্ন কৰিব পাৰে সনাতনী হিন্দু বিলাকক প্ৰশ্ন কৰিব পাৰে কিন্তু সেইখিনি মই উত্তৰটো দিলো মই যেন ভস্মধাৰী মই যেন নগা মই এতিয়া সন্য়াস লৈছো নাই মই তন্মন ধন তিনিদাই মই সন্য়াস কিন্তু নগা সন্য়াসী হম দুহেজাৰ পঁচিছৰ কুম্ভ নাট মোৰ পঞ্চ সংস্কাৰ হব নিজৰ জীৱন্ত যিটো পিণ্ড দান হব সেই পিণ্ডৰ পিছৰ পৰা মই এজন নগা সন্য়াসী হম সকলোৱে জনা উচিত বা জানিব নালাগে আৰু নাজানো কিন্তু প্ৰাক্ষণত আপোনাৰ ধ্যানৰ জৰিয়তে আপোনাৰ অন্য এটা ধৰ্মক ঘৃণা কৰাৰ যিটো মানসিকতা সেই মানসিকতাটো আহ সঁচা অৰ্থত ভাল হৈছে জানো কোনো মই ধৰ্মক ইছলাম ধৰ্মক কৈছে ইছলাম ধৰ্ম নহয় ইছলাম পন্থ যেনেকুৱা সৌ আমি কোনোবা এজন মুফটি মধুমুল্লা বুলি কৈছে তেওঁ ছিক্সটি নাইন ফৰ্মা এটা আৱিষ্কাৰ কৰিছে ছিক্সটি নাইন ফৰ্মা ছিক্সটি নাইন ফৰ্মুল আপুনি যদি মোক সোধে আপোনাক মই ক'ব পাৰো আপুনি জানিব বিচাৰে নেকি এনেকুৱা হৈছে যে এজনৰ যৌনাংগ এজনৰ তাত মুখ দিব আৰু এজনে নিজৰ এজনৰ মানে যৌনাংগ মুখত লৈ কিনে হেৰি কৰিব আৰু জন্নত পাব এইটো ফৰ্মুলা কৰিছে এইবিলাক কি কুৰান শ্বৰীফখনত আছে নেকি যদি আছে মানে দেখুৱাই দিয়ক যদি নাই তেওঁলোকে কিয় জন্নত পাব বুলি এনেকুৱা ধৰণৰ এই মধুমূলা কিয় মুখিবোৰ বুলি বিভিন্ন মানুহ মোৰ কথা নহয় বিভিন্ন মাধ্যমত মানে প্ৰচাৰ হৈছে তাৰমানে কি বানেচ না আনেচ কিবা নামৰ এজন ছোৱালীয়ে কিবা আৰু মাজত কেঁচু দিছে

চে কাম কৰো তেওঁলোকে মোক শুধৰাই দিয়ক মই এজন সন্ত হিচাপে সদায় সৎ মাৰ্গ প্ৰদৰ্শন কৰা মোৰ দায়িত্বৰ কৰ্তব্য মই প্ৰতিটো মুহূৰ্তত মই সৎ মাৰ্গ প্ৰদৰ্শন কৰি গৈছো অকল ইছলাম মজবধাৰী বুলিয়েই নহয় সনাতনীসকলকো মানে আমি জীৱৰ সৃষ্টি জীৱৰ কল্যাণ জীৱৰ মংগলৰ আমি চিন্তা কৰো মানে জীৱৰ মংগল যেতিয়া হব এইখন পৃথিৱীৰ ৰাম ৰাজ্য হব হা তেতিয়া আমি কৰোঁ কিন্তু মই তেওঁলোকৰ বেয়া মানসিকতা যিবিলাক কুচৰিত্ৰ যিবিলাক একদম মানে মানে ঘৃণনীয় মই সেই বস্তুখিনিক মই ক্ষণা কৰোঁ কিন্তু মানুহক মই কেতিয়াও ঘৃণা নকৰোঁ মানুহক ঘৃণা কৰিব নাপায় সনাতন ধৰ্ম সনাতন শাস্ত্ৰই কৈছে মানুহক ঘৃণা কৰিবলৈ কেতিয়াও নালাগে তেওঁলোকৰ বেয়া কৰ্মৰাজিক আমি ক্ষণা কৰোঁ বেয়া চৰিত্ৰক ঘৃণা কৰোঁ বেয়া মানসিকতাক ঘৃণা কৰোঁ সেইটো স্বাভাৱিক

এটা কথা নকব যে ইছলাম ধৰ্ম বা শিখ ধৰ্ম শিখ পন্থ আপুনি শিখ গুৰুসকলক সুধি চাব তেওঁলোকক পন্থ বুলিয়ে কব ঠিক আছে সনাতন ধৰ্ম তেওঁলোকে সনাতনী বুলিয়েই কয় কিন্তু মই এইসকলক মই সদায় মই ঘৃণা কৰি আহিছো তেওঁলোকৰ বেয়া মানসিকতাক বেয়া চৰিত্ৰক বেয়া দুষ্কৰ্মক মই ঘৃণা কৰোঁ আৰু কৰি যাম কাৰণ বেয়া বস্তু আমি কেতিয়াও প্ৰশ্ৰয় নিদিওঁ আমি ভাল বস্তু সদায় আঁকোৱালি লওঁ যদি মই অকল আগতো কৈছোঁ নহয় এ পি জে আব্দুল কালামক আমি কেতিয়াও বেয়া কথা কোৱা নাই আৰু চাব দেই আপুনি যদি ভাল কাম কৰি আছে আপোনাৰ লগত যদি কোনো এজন নাই বেয়াজনৰ যদি লগত যদি নিৰান্নব্বৈ জন আছে তেওঁলোক সেই বেয়া তেওঁলোকৰ সেই মানুহ এটাক মই ঘৃণা কৰিমেই তেওঁলোকৰ ইমান পাঠ পৰিছে শিক্ষা লৈছে দীক্ষা লৈছে তেওঁলোকে কিয় এজন এই মধুমূলাক আজিলৈকে শাস্তি প্ৰদান কৰিব পৰা নাই বিভিন্ন ধৰণৰ কথাবিলাক কৈ আহি আছে মধুমূলা বুলি কৈছে আপোনাৰ বিভিন্ন মানুহ কিয় মুখীবোৰ কিবা মুক্তিমুখীবোৰ নেকি তেখেতে তেখেতে আপোনাক কি কৰিলে আপোনাৰ ধৰ্ম কি ক্ষতি কৰিলে মই শুনিছো চাওক আমি এজন ইছলাম পন্থধাৰী যদি ছোৱালী হয় নহয় আমি তাক ভগ্নী জ্ঞান কৰো যদি বিপদত পৰে সেইজনী ভগ্নী বা সেইজনী মাটিক আমি সদায় উদ্ধাৰ কৰিব যাম আমি তেখেতক শ্ৰদ্ধাৰে ভক্তিৰে আমি তেওঁক যিমান পাৰো আমি আহ মানে তেওঁক সেৱা শুস্য আমি আমি কৰিম আৰু কৰি আমি গৈ আছো সনাতন ধৰ্ম আমাৰ এইখিনি কথাই কৈছে সৰ্বে ভৱন্ত চুখিনিৰাময়া হয়নে যিহেতু কৈছে আমি সকলোকে কৰি গৈ আছো কিন্তু এই মধুমুল্লাই এগৰাকী ছোৱালীক যেনে ফোন কৰি কিনে কব যে তুমি তোমাৰ নাভিত মৌ দিম তোমাৰ নহয় শুনক আইনে লব আইন কেতিয়া চাওক

মই সনাতনী হিন্দু আৰ্মীৰ মই সেনা প্ৰমুখৰ সনাতনী হিন্দু আৰ্মি শব্দটো আৰ্মি শব্দটো এনেদৰে ব্যৱহাৰ সেনা সেনা মানে আৰ্মি আৰ্মি মানে সেনা কি কৰিব আপোনালোকৰ সেনাটো কি কৰিব কৰ্ম ৰূপ চাওক এতিয়া আমাৰ কৰ্ম হৈছে কোনোবাই ভাল কাম কৰি আছে তাত কোনোবা বিধৰ্মীয়ে গৈ সেইখিনি উৎপাত কৰিবলৈ মানে গৈ আছে যেনেকুৱা আমি ইতিহাসত আমি দেখিবলৈ পাওঁ কোনোবাই পূজা পাঠ কৰি আছে কোনোবা মোগলৰ বংশ ধৰি আহি আক্ৰমণ কৰিব কিন্তু সেই আক্ৰমণকাৰীসকলক প্ৰত্যাক্ৰমণ কৰাৰ দায়িত্ব আমাৰ হয় পুলিচ বা ভাৰতীয় সেনা আহি নাপাব পাৰে আমি প্ৰথমতে আমাৰ নিজৰ চুবুৰী আমাৰ নিজৰ ঘৰখন নিজৰ জাগাখিনি আমি সুৰক্ষিত আমি কৰিব লাগিব তাৰপিছত প্ৰশাসন আহিব প্ৰশাসনে আইনৰ দৃষ্টিৰে কাম কৰিব প্ৰশাসনৰ পৰা আমাৰ শ্ৰদ্ধা আৰু ভক্তি আছে আৰু বিশ্বাস আছে কিন্তু এইখিনিও আমাৰ মানে বিশ্বাস কেতিয়াবা নোহোৱা হয় যে তেওঁলোকে সময়তে আহিব নোৱাৰে কিয় নোৱাৰে তেওঁলোক আমাৰ দৰে মানুহ আৰু মানুহ যিহেতু হয় তেওঁলোক আহিব নোৱাৰে আৰু আমি সেইবাবে আমি প্ৰতিজ্ঞাবদ্ধ হৈছোঁ যে সকলো সনাতনীয়ে হাতত শাস্ত্ৰ আৰু অস্ত্ৰলক যেতিয়াই আপোনালোকৰ আক্ৰমণ কৰিব আহিব তাক প্ৰত্যাক্ৰমণ কৰক তাক হত্যা নকৰিব বধ কৰক যেনেকুৱা কংস বধ কৰিছিলে শিশুপাল বধ কৰিছিলে হা আপুনি এইটো চন্দনীমূলক বক্তব্য দিছে নহয় নহয় সম্পূৰ্ণ নহয় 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 মই হত্যা কৰিব নোৱাৰো নলহত্যা মহাপ

আমাৰ দেৱ দেৱীসকলৰ হাততো অস্ত্ৰ আৰু শাস্ত্ৰ আছে এইটো মূল কথা নহয় আমাৰ সনাতন ধৰ্মৰ শাস্ত্ৰবিলাকত দেৱ দেৱীসকলৰ হাতত অস্ত্ৰ আছে আৰু শাস্ত্ৰ আছে কিয় আছে যে ধৰ্মক ৰক্ষা কৰিবলৈ হ'লে শাস্ত্ৰ জ্ঞান লাগিব নিজক ৰক্ষা কৰিবলৈ হ'লে নিজৰ প্ৰাণ ৰক্ষা কৰিবলৈ হ'লে অস্ত্ৰ লাগিব এই দুয়োটা বস্তু নিশ্চয় লাগে আৰু নিজক ৰক্ষা কৰিবলৈহে অস্ত্ৰ প্ৰয়োগ কৰিব লাগে কাকো হত্যা কৰিবলৈ নৰহত্যা মহাপ মই নৰহত্যা কৰিব মই কাকোৰে নাই যেনেকুৱা ভগৱান শ্ৰীকৃষ্ণই কংক বধ কৰিছিলে শিশুপাল বধ কৰিছিলে হিৰণ্য কশিপোধ বধ কৰিছিলে ঠিক তেনেকুৱা কথাহে মই কৈছোঁ এয়া মোৰ বাচ্য নহয় ইয়াৰ সনাতন ধৰ্ম এইবিলাক মানে ঠিক আছে মই এতিয়া কওঁ শুনক আপোনাক আপুনি শুনিব কথাকেইটা যে মই আপোনাক মই দীৰ্ঘদিনৰ পৰা দেখি আহিছোঁ আৰু আপোনাৰ শেহতীয়া কিছু মই বক্তব্য শুনিছোঁ এই বক্তব্যবোৰ এতিয়া এনেকুৱা যে আপুনি অস্ত্ৰ ল'বলৈ ক'লে আপুনি নামা দিব মই কৈ লওঁ কথাখিনি তাৰপিছত আপুনি উত্তৰ যিমান মন যায় সিমান দিব পাৰিব আপুনি অস্ত্ৰ ল'বলৈ ক'লে এক প্ৰকাৰ আপুনি উচতনিমূলক বক্তব্য দিছে কোনোবাই যদি আপোনাৰ আজিৰ এই কথাটো শুনাৰ পিছত কাইলৈ যদি তেনেকুৱা এটা পৰিস্থিতিলৈ যায় তেনেহ'লে মনোজ দেখাদায়ী হ'ব সম্পূৰ্ণৰূপে দ্বিতীয় কথা শুনক আপুনি আপুনি ধৰ্ম নহয় তেখেতসকলৰ সেয়া পন্থ বুলি ক'লে সনাতনী একমাত্ৰ ধৰ্ম বুলি ক'লে সেই সেই বক্তব্যটোত ইছলামৰ কোনো ধৰ্মগুৰুৱে আহি সেই সন্দৰ্ভত মন্তব্য কৰিব আৰু তেওঁলোকে যুক্তি দিব মই এই সন্দৰ্ভত একো ক'বলৈ নাযাওঁ কিন্তু মই এটা কথা কৈছোঁ যে আপুনি ইছলামৰ ইছলাম ধৰ্মাৱলম্বী সেই লোকসকলৰ প্ৰতি যিখিনি মন্তব্য কৰি আহিছে যিখিনি মন্তব্য আজিৰ সময়ছোৱাতো কৈছে সেই মন্তব্যখিনিৰ জৰিয়তে আপুনি আপুনি যিটো স্থানত থাকি সন্য়াসী হ'বলৈ যোৱাৰ আগমুহূৰ্তত এনেকুৱা এটা ভাৱ তেওঁলোকৰ প্ৰতি অন্য এটা ধৰ্মৰ প্ৰতি পোষণ কৰাটো কোনো কাৰণতে যুক্তিসংগত হোৱা নাই দ্বিতীয়টো আৰু এটা তৃতীয় প্ৰসংগ লৈ আহিছোঁ যে মনোজ ডেকাই অস্ত্ৰ লোৱাৰ প্ৰসংগ যেতিয়া উখাপন কৰিলে তাৰ সমান্তৰালভাৱে মনোজ ডেকাই যে ধৰ্মৰ মাজত বিভাজন আনিবলৈ বা ইটো ধৰ্মৰ লোকে সিটো ধৰ্মক দেখিব নোৱাৰিব যে লাগে সেইটো আপুনি বুজাবলৈ চেষ্টা কৰিছে ভেদাভেদ যে আনিব লাগে সেইটো আপোনাৰ বক্তব্যত পৰিস্ফুট হৈছে আপুনি এতিয়া ক'ব পাৰে যে মই সেইটো কোৱা নাই মই কৈছোঁ যে আমি ৰক্ষা কৰিব লাগে এনেকুৱা কথা আপুনি ক'ব কিন্তু প্ৰকৃত পক্ষে আপুনি তেওঁলোকৰ মাজত বিভাজন আনিবলৈ চেষ্টা কৰিছে আৰু ইটো ধৰ্মক সিটো ধৰ্মক ঘৃণা কৰিবলৈ শিকাইছে আপুনি যদি এনেদৰে ধৰ্ম দীক্ষিত হোৱাৰ পিছত ইটো ধৰ্মৰ প্ৰতি আপোনাৰ যদি ইমান বেয়া মনোভাৱবোৰ আপোনাৰ মনলৈ আহে ধ্যানত বহা বুলি কৈছে আপুনি ধ্যানত বহা মানুহ এগৰাকী এনেদৰে এনেকুৱা ধৰণৰ চিন্তাবোৰ আহিব পাৰে জানো মানুহৰ মনলৈ সমজলা মই পুনৰ কৈছোঁ নৰসত্যা মহাপ ধক মই কোনো ধৰণৰ বিভেদকামীৰ সৃষ্টি কৰিব বিচৰা নাই নহয় যিবিলাক বিভেদকামীয়ে যেতিয়া কোনো আক্ৰমণ কৰো চাওক আজি অসম পুলিচৰ হাতত চৰকাৰে সেইবাবে আগ্নেয় অস্ত্ৰ দিছে কিন্তু সেই অসম পুলিচসকলে যেতিয়া শান্তিৰে কিছুমান ঠাইত যায় কোনসকলে তেওঁলোকৰ ওপৰত আক্ৰমণ কৰে কোনোবা সনাতনীয়ে কোনোবা বজৰং দল কোনোবা আৰ এছ এছ কোনোবা বিশ্ব হিন্দু পৰিষদৰ কোনোবা সনাতন হিন্দু আৰ্মীয়ে কোনোবা আক্ৰমণ কৰিব গৈছে নাই যোৱা যেতিয়া হাতত চৰকাৰে অস্ত্ৰ দিছে যেতিয়া সনাতন ধৰ্মৰ মানে গীতাত কৈছে ভগৱান শ্ৰীকৃষ্ণই যে অৰ্জুনক কৈছে যে অৰ্জুন তুমি গান্ধীত উঠাই লোৱা আৰু যেতিয়া ভগৱান শ্ৰীকৃষ্ণ নিজে সুদৰ্শন চক্ৰত মানে উঠাই লৈছিলে তেতিয়া আমি সেই কথাখিনিহে কৈছো নিজৰ ধৰ্ম নিজৰ আত্মাক ৰক্ষা কৰিবলৈ হলে আমি নিজৰ সুৰক্ষা নিজে কৰিব লাগিব মই কৈছো নহয় আইনৰ ওপৰত বিশ্বাস আছে আস্থা আছে ভৰসা আছে কিন্তু সেইখিনি সময়ত আৰক্ষী হয়তো আপোনাৰ ঘৰৰ কাষত গৈ নাপাব পাৰে নিজক যেতিয়া কোনোবাই কাটিব আহিব নিজৰ আত্মৰক্ষাৰ বাবে আপুনি তাক প্ৰত্যাক্ৰমণ কৰিব লাগিবই নহ'লে আপুনি চৈ দিব তাৰপিছত আপোনাৰ ক'ত কাছাৰীৰে হেৰি হ'ব কি হ'ব নিজক বচাব লাগিব নহয় আমি কাকো আক্ৰমণ কৰিব যাব দিয়া নাই আক্ৰমণকাৰী যেতিয়া আহিব আপোনাক আক্ৰমণ কৰিব তেতিয়া প্ৰত্যাক্ৰমণ কৰি নিজৰ সুৰক্ষা বাবে বধ কৰিব কৈছোঁ যেনেকুৱা শিশুপাল বধ কৰিছিলে হিৰিণ্য কশোৰ বধ কৰিছিলে মই কাকো হত্যা কৰিবই কোৱা নাই নৰহত্যা মহাপ একে নহয় কি কৰিব আপুনি লাঠি এডাল হৈমন কৰি নিজৰ জীৱনটো সুৰক্ষিত কৰিব লাগিব নিজৰ শৰীৰটো হব যদি সেই লোকজনৰ মৃত্যু হল তাৰ পিছত কি হব চ চাৰি মাহৰ কাম কৰিছো ডিঙিটো পাতি দিব লাগে নেকি সেয়া সেয়া কেতিয়াও হব নোৱাৰে সেয়া কেতিয়াও হব নোৱাৰে আমি কাকো আক্ৰমণ কৰিব নাযাওঁ মই ঘৰত মন্দিৰত পূজা পাঠ কৰি আছো মোক যদি কোনোবাই আক্ৰমণ কৰিব আহে চাওক এতিয়া আমাৰ কি কয় আজি মই কৈছো নগা শৰণে সেই কথা কৈছো ন আজি মোগলৰ লগত আদি গুৰু শংকৰাচাৰ্যই নগা সন্য়াসীৰ যেতিয়া হেৰি কৰিছিলে মোগলৰ লগত আক্ৰমণ কৰা সেই সন্য়াসী হ'ল আছে নগা সন্য়াসী আৰু মই এজন মোৰ নগা সন্য়াসীৰ মই দীক্ষিত ঠিক আছে আৰু মোৰ গুৰু মহাৰাজ উজনৰ এজন খুন্দী নগা হয় উজ্জনৰ নগা খুণী নগা বুলি কয় ঠিক আছে মোৰ এইবাৰ মোৰ মোৰ প্ৰয়াগৰাজত মোৰ মানে হেৰি সংস্কাৰ হ'ব তাত কিটো হয় তেওঁলোকে মোক এইটো হেৰি কৰিব সেইখিনি মই সেইখিনি সময়ত মই জীয়াই থাকোঁ কি নাথাকোঁ পৰমিতা পৰমেশ্বৰে জানে কিন্তু মই এজন নগা হ'বলৈ গৈ আছোঁ আৰু ধৰ্ম ৰক্ষাৰ বাবে আপোনাৰ ৰক্ষাৰ বাবে দেশৰ ৰক্ষাৰ বাবে ৰাষ্ট্ৰৰ কল্যাণৰ বাবে যিসকল বিভেদকামে শত্ৰু আহে আক্ৰমণ কৰিবলৈ তাক প্ৰতিৰোধ কৰিবলৈ আমি যোগে যোগে আমি নিজৰ জীৱিত কালতে আমাৰ নিজৰ পিণ্ডদান দি আমি সন্য়াস লৈ ধৰ্ম ৰক্ষাৰ বাবে আমি কাম কৰিবলৈ আমি মনস্থ হৈছোঁ আৰু যোগে যোগে চলি আছে চিৰসত্য সনাতন সনাতন ধৰ্ম বাকীবিলাক পন্থ সকলোৱে জানে তেওঁলোকে বুজি পাব লাগে যে আজি চৈধ্যশ বছৰ হৈছে মানে ইছলামৰ বা ইছলামিক মানুহে এইটো আপোনাৰ জানে যেতিয়া চুন্নতি হয় তাৰপিছত ইছলামীকৰণ কৰা বুলি কয় মুছলমানেই কৰা বুলি কয় তেতিয়া মুছলমান হয় কিন্তু আমাকতো কোনো কোৱা নাই নহয় ভাই তোমাক উম উমুক বস্তুটো কাটি দিছোঁ তুমি সনাতনী হৈছা আমি জন্মগত আমি প্ৰকৃতিৰ সৃষ্টিৰ পৰাই সনাতনী আৰু সনাতনী হৈ আছো আৰু সনাতনী হৈ গৈ থাকিম ঠিক আছে কিন্তু মই আপোনাৰ সৈতে সত্য চাকাৰাত্মক শক্তিৰ লগত নাকাৰাত্মক কেতিয়াও একত্ৰিত হ'ব নোৱাৰে কাৰণ সত্য কথা সদায় টেঙা সদায় তিতা সদায় কেহা আৰু আপোনালোকে এইটো বেয়া পাবই এতিয়া আপোনালোক যদি কোনোবাই মাৰিব আহে আপোনাৰ যদি কোনোবাই কাটিব আহে মইতো আপোনাক মই ৰক্ষা কৰিব লাগিব নহয় মোৰ হাতত যদি লাঠি থাকে মই সেই লাঠিডালে হিন্দু আৰ্মি গঠন কৰিছে হা আমাৰ যেনেকুৱা আদি গুৰু শংকৰ যেনেকুৱা নগাঁহৰ নেকি কৰিছিলে আমি ধৰ্ম ৰক্ষণা আমি কাম কৰিব লাগিব আমি সমাজৰ ৰক্ষাৰ আমি কাম কৰিব লাগিব তাত যদি কোনোবা এজন ইছলাম মজবধাৰী লোককো যদি কোনোবা যদি কোনোবা যে সনাতনী যদি আহি মাৰপিট কৰিব আহে আমি তেওঁকো আমি বচাব লাগিব কাৰণ আমি নৰহত্যা হ'ব আমি দিব নোৱাৰোঁ আমি নৰ হত্যা মহাপ আমি কাকো হত্যা কৰিব দিব নোৱাৰো কিন্তু আমি বধ কৰিব আমি কোনোবাই যদি আক্ৰমণ কৰিব আছে ভগৱান শ্ৰীকৃষ্ণই কৈছে যে কংসক বধ কৰা শিশুবলক কংসক বধ কৰিছিলে আপুনি নিশ্চয় জানে সেয়া মোৰ কথা নহয় মই সেইখিনি কথাই কৈছো হত্যা মহাপম হত্যা মহাপ বুলি কৈছো নহয় সেইবাবে কৈছো হত্যা মহাপ বধ কৰাটো আমাৰ শাস্ত্ৰই কৈছে যে নিজক ৰক্ষাৰ বাবে আত্মৰক্ষাৰ বাবে আহ ভগৱান শ্ৰীকৃষ্ণই অৰ্জুনক কৈছিলে অৰ্জুন গান্ধীপ ধৰা আৰু তোমাক নিধন কৰিব হৈছে তেওঁক তুমি বধ কৰা আপুনি তেতিয়াৰ সময়ৰ কথা এতিয়া ক'লে মহাভাৰতৰ কথা যদি আজি যদি সৃষ্টি আছে মহাভাৰত আজিৰো সৃষ্টি আছে আজি সনাতন আছে আজিৰো সূৰ্য আছে আজি সনাতন আছে আজি চন্দ্ৰ আছে আজি সনাতন আছে তেতিয়াহ'লে আপুনি সেই মহাভাৰত আৰু আজিৰ পৰা কিয় কৈছে এতিয়া যিবিলাক আক্ৰমণবিলাক হৈ আছে আমাৰ অসম আৰক্ষী আমাৰেই ভাই ককাই হয় আমাৰেই ইষ্ট কুটুম্ব কোনোবা তাত নিশ্চয় আছে তেওঁলোকক যেতিয়া আক্ৰমণ কৰে কোনোবা উচ্ছেদ কৰিবলৈ যাওঁতে আমাৰ দুখ লাগে আৰু সেইখিনি সময়ত যদি মই থাকোঁ মই তেওঁলোককো মই সহায় কৰিবলৈ মই মানে বদ্ধপৰিকৰ আমি সনাতনী হিন্দু আৰ্মীৰ তৰফৰ পৰা সকলো বিভেদকামেক মষিমূৰ কৰিবলৈ অসম চৰকাৰে নহয় ভাৰত চৰকাৰে নহয় ভাৰতীয় সেনাকে নহয় আমি সকলোকে সহায় কৰিবলৈ আমি বদ্ধপৰিকৰ আমি ৰাষ্ট্ৰৰ নিৰ্মাণৰ কথা আমি চিন্তা কৰোঁ আমি দেশৰ কল্যাণ দেশৰ মংগলৰ কথা চিন্তা কৰোঁ ৰাজ্যৰ অগ্ৰগতি ৰাজ্যৰ প্ৰগতিৰ কথা আমি চিন্তা কৰোঁ ঠিক আছে ৰাষ্ট্ৰৰ অগ্ৰগতিৰ কথা যদি ৰাজ্যৰ বিকাশৰ কথা যদি আপুনি চিন্তা কৰে তেনেহ'লে আপুনি হাতত অস্ত্ৰ লোৱাৰ পোষকতা নকৰে যদি আপুনি দেশৰ উন্নয়ন আৰু দেশৰ বিকাশৰ কথা চিন্তা কৰে ৰাষ্ট্ৰ নিৰ্মাণৰ কথা চিন্তা কৰে ৰাষ্ট্ৰ ভক্তিৰ কথা আপুনি উল্লেখ কৰে তেতিয়া কিন্তু আপুনি অন্য এটা ধৰ্মক ঘৃণা কৰাৰ যিটো প্ৰৱণতা ধৰ্ম সনাতন আপুনি পন্থ বুলি কব মই ধৰ্ম বুলি ক'ব আপুনি মই ধৰ্ম আপুনি কিয় কৈ আছে মই ধৰ্ম বুলি ক'ম মোৰ যিটো মই শিকিছো মই যিটো দেখিছো হয় মই তাৰ পৰা এই এই বস্তু চাওক আজি ফুল পথে যেতিয়া আপোনাক কোনোবাই লৈ গৈ আছে মই আপোনাৰ এই পন্থ আৰু ধৰ্মৰ বিষয়টো আপোনাক কোনো মুছলমান ধৰ্মগুৰুক মই আপোনাৰ সন্মুখীন লৈ আনিম জনাব নিশ্চয় মুল্লা বুলি নকব মোৰ নিশ্চয় বুলি তেওঁলোকে কয় তেওঁলোকে মুল্লা বুলি কয় বুলি কয় হাজি বুলি কয় হা মই কোৱা নাই নহয় তেওঁলোকে কৈছে মুল্লা মুস্তাফা কামালজাৰী সেইদিনাখন ওলাইছে আমি মই বুলি নহয় আপোনাৰ নিশ্চয় যেনে পুষ্পৰেন্দ্ৰ কুলেশ্বৰজী তেওঁ বিভিন্ন সময়ত বিভিন্ন কথা কৈ গৈ আছে ইছলাম এই মজবধাৰী পন্থধধাৰী যিবিলাক এই মুল্লা আছে বা মানে মুফটি আছে তেওঁলোকে বিভিন্ন সময়ত আমি দেখিবলৈ পাওঁ শুনিবলৈ পাওঁ তেওঁলোকে কয় পৃথিৱীখন চেপেটা এনেকুৱা আমি শুনিবলৈ পাওঁ তেওঁ তেওঁলোকৰ সেই মানসিকতাক আমি ঘৃণা কৰিব নে নকৰিব পৃথিৱীখন কি চেপেটা নেকি সেই আটা বেলা সেই মানে হেৰিখনৰ দৰে নহয় নহয় হা সেইবিলাক মানুহৰ মানসিকতাই যিবিলাক ৰাষ্ট্ৰৰ প্ৰতি সন্মান কৰে মানে এটা ভাল এটা ভাতৃত্ববোধৰ মানে পৰিৱেশ মানে বিনিষ্ট কৰিব বিচাৰে মই তেওঁলোকক তেওঁলোকৰ মানসিকতাক মই কৃণা কৰোঁ আৰু যিয়ে আক্ৰমণ কৰিব আহিছে মই তেওঁলোকক প্ৰত্যাক্ৰমণ কৰিবলৈ মই কৈছোঁ তেওঁলোকক আক্ৰমণ কৰিবলৈ মই যাব দিয়া নাই কোনোবাই আক্ৰমণ কৰিব হৈছে মোৰ এইখন ৰাষ্ট্ৰত মোৰ মন্দিৰত কোনোবাই আক্ৰমণ কৰিব আহিছে মই মন্দিৰত ধ্বংস হ'ব দিব নোৱাৰোঁ মই প্ৰত্যাক্ৰমণ মই কৰিমেই চাই মোৰ জীৱন মই কৈছোঁ নহয় মই জীৱন্ত কালত মোৰ নিজৰ পিণ্ড মই নিজে দিম আপোনালোকে মৃত ব্যক্তিকহে পিণ্ড দিয়ে মই নিজৰ জীৱিত কালত মোৰ নিজৰ পিণ্ড দান কৰিম আৰু সেই পিণ্ড মই নিজে মই গ্ৰহণ কৰিম কাৰণ মই এজন মৃত ব্যক্তি আৰু মই এজন সনাতনী দুদ্ৰাক্ষ এতিয়া বৰ্তমান ঠিক আছে মনোজ ডেকাৰ যিখিনি যুক্তি সেই যুক্তিখিনিক প্ৰত্যাহ্বান জনাব পৰাকৈ মই এই ক্ষেত্ৰত আকৌ অনুষ্ঠান আয়োজন কৰিম কিন্তু আপুনি উল্লেখ কৰিলে মুস্তাফাক আমাৰ আজৰি সমৰ্থন কিন্তু তাৰ বিপৰীতে আপুনি ইছলাম ধৰ্মৰ ইছলামৰ কাৰো সমৰ্থকাৰ তাক সদায় সমৰ্থন কেনেকে ভাল কথা আপুনি কেনেকে মুস্তাফাক আমাৰ ভাল কথা কৈছে আজি মুস্তাফাক ভাল কথা বুলি কেনেকে ভাল কথা বেয়া কথাৰ সংজ্ঞাটো কেনেকৈ ভাল কথা আৰু বেয়া কথা তেওঁ কৈছিলে যদি যুক্তিৰে আপোনালোকে আহক যুক্তিৰে কওক তেওঁলোকে কেছ দি যে চাচাৰ বাৰীতে ঘূৰি ঘূৰি আহিলাম খাই দিয়া এটা কেচ দিয়া যায় তেওঁলোকে কেচটো কিয় দিলে তেওঁলোকৰ যিবিলাক মানে মুল্লা আছে মুফতি আছে কাজি আছে নবী আছে যিবিলাক আছে মানে যিবিলাক আছে মানে তেওঁলোকৰ মানে তেওঁলোকে আহি ভাল এটা সৎভাৱে তেওঁলোকে কিয় মানে বিচাৰ বিচনা কৰিলে কেছ দি কিনে কি তাক মানে কি দবাব বিচাৰিছে নেকি সূৰ্যৰ পোহৰ সূৰ্যক কেতিয়াও কলা ডাৱৰে ঢাকি ৰাখিব নোৱাৰে আৰু তাৰ পোহৰ মানে উজ্জ্বলিত হ'বই চাহে মুস্তাফা কামাল আজাৰীয়ে হওক চাহে হজৰ মহম্মদে হওক চাহে ভগৱান শ্ৰীকৃষ্ণই হওক চাহে প্ৰভু ৰামেই হওক সত্য সদায় সত্য চিৰ সত্য সনাতন আৰু সনাতন সদায় মানে জিলিকি থাকিব যেতিয়ালৈকে সূৰ্য মানে হেৰি উদয় হৈ থাকিব চন্দ্ৰমা উদয় হৈ থাকিব তেতিয়ালৈকে সদায় চিৰ সত্য সনাতন থাকে আৰু সত্যৰ কেতিয়াও বিনাশ নহয় অধৰ্মৰ বিনাশ হয় ধৰ্মৰ সদায় জয় জয়কাৰ হয় ঠিক আছে মনোজ জেকা ডাঙৰীয়া মই এতিয়া সেই প্ৰসংগটোৰ পৰা আহিছোঁ শেহতীয়াভাৱে মই দেখিলোঁ যে দীঘলী পুখুৰীৰ গছ কোঠাৰ বিষয়টোক লৈ আপুনি এটা মন্তব্য কৰিলে আপুনি নিজেই উল্লেখ কৰিলে সেই মই প্ৰসংগটো তেতিয়া নানিলোঁ এতিয়া আনিলোঁ বাকী কথাবোৰ আপোনাৰ কথাবোৰ মই কি হ'ব কি নহ'ব সেয়া মই পিছত আকৌ এবাৰ ক'ম আপোনাক আপোনাৰ কথাবোৰক লৈ আকৌ কেনেদৰে কোনে কি ক'ব বিচাৰে বা আপোনাৰ কথাবোৰৰ প্ৰত্যাহ্বান সকলোৱে দিব বিচাৰিব সেইটো মই স্পষ্ট মই গম পাইছোঁ ছ'চিয়েল মিডিয়াৰ জৰিয়তে মন্তব্য কৰিব পাৰিব যিসকলে মন্তব্য কৰিব বিচাৰে দীঘলী পুখুৰীৰ গছ কটা পৰিৱেশক লৈ আপুনি মন্তব্য কৰিলে আৰু তাৰ লগতে আপুনি লগাই দিলে যে এই উচ্ছেদৰ প্ৰসংগ মা যে কোনোবাই গছ কাটি ঘৰ বনাইছে কাকো আপুনি এটা ধৰ লোকক আকৌ মানে আপোনাৰ দৃষ্টিত তেওঁলোকক পন্থ বুলি কয় যিহেতু গতিকে আকৌ সেই ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ প্ৰতি আপুনি আকৌ এবাৰ আঙুলি তোমাৰ দিলে তেওঁলোকক অবৈধ বা সন্দেহযুক্ত হিচাপে আপুনি সন্দেহযুক্ত বুলি মই কোৱা নাই নাই

যে নদীৰ বৈশিষ্ট নদী হৈ থাকক পাহাৰৰ বৈশিষ্ট্য পাহাৰ হৈ থাকক নিজৰাৰ বৈশিষ্ট নিজৰা হৈ থাকক জান জুৰিৰ বৈশিষ্ট্য জান জুৰি হৈ থাকক আৰু এইখিনিও মই কৈছোঁ যে আপোনাৰ উদাহৰণ হৈছে সৌ আমাৰ যিটো বৈশিষ্টৰ সন্ধ্যা ললিতা কান্তা যিটো চিৰ প্ৰবাহিত চিৰপ্ৰবাহ মান আমাৰ যিটো নিজৰা আজি সেই নিজৰাৰ পাৰে পাৰে যিবিলাক অবৈধভাৱে অবৈধ বুলি মই ক'ম ফৰেষ্টলেণ্ড আছিলে এটা সময়ত তাত আমি বিভিন্ন ধৰণৰ গছ গছ আমি দেখি লৈছোঁ কিন্তু এতিয়া এইবিলাক কেতিয়া পাতালে নহ'ল সেইটো আমি নাজানোটো চৰকাৰে জানিব চৰকাৰৰ বিচাৰ বিবেচনা মানে হেৰিত পৰে ঠিক তেনেকৈ মই এটা সময়ত মই ফৰেষ্ট ডিপাৰ্টমেণ্টৰ পৰা চাকৰি কৰিছিলোঁ ফটাহিল আমবাৰী এটা অঞ্চল আছে তাত আমাৰ চেগুনবাৰী বুলি কয় এতিয়াও অৱশিষ্ট চেগুন গছৰ পাব সেই যেতিয়া চেগুন গছ মানে গছবিলাক কাটিছিলে মই কান্দি দিছিলোঁ কাৰণ মই গছক ভাল পাওঁ মই প্ৰকৃতিক ভাল পাওঁ আৰু পাহাৰবিলাক হৈছে জীৱ জন্তু পক্ষীকুলৰ চৰণীয়া ঠাই জলশায়বিলাক হৈছে মাছ কাছৰ আৰু যিবিলাক মানে জলস্বৰ পানী তেওঁলোকৰ মানে চৰঙীয়া ঠাই আৰু আমাৰ মানুহবিলাকৰ যিবিলাক মানে ভৈয়াম অঞ্চল য'ত মানে একো নহয় মানে মানে ওখ ঠাই বা পাহাৰৰ যি ভৈয়ামৰ ঠাইবিলাকত আমি মানুহৰ আমি বসহূমীয়া কিন্তু এতিয়া চাওক জলশয় প্ৰতি আজি মানুহৰ তাত মানে বিল্ডিং বান্ধিছে এতিয়া আপোনাৰ সেই মাজতে জলাশয়বিলাক উচ্ছেদ কৰিছিলে আপোনাৰ এই ছয় মেলৰ ফালে কি বাঘৰবাৰীফালে বিভিন্ন ঠাইত মানে কৰিছিলে এতিয়া পাহাৰবিলাকত চাওক পাহাৰবিলাকত এতিয়া ইমান গছ চছ কাটি বিভিন্ন ধৰণৰ চৰকাৰেই মানে তাত মানে হয়তো কাৰোবাক এলটমেণ্ট কৰিছে মানে কোম্পেনী বনাব দিছে বা বিভিন্ন লোকে গাঁৱৰ নিজৰ ভূমি বিক্ৰী কৰি সেই সেই পাহাৰবিলাক অবৈধভাৱে মানে হয়তো কিছুমানে দখল কৰিছে বা কিছুমানে দখল কৰি মানে তেওঁলোকক মানে বিক্ৰী কৰিছে যাৰ বাবে আজি উচ্ছেদ উচ্ছেদৰ মানে বশৱৰ্তী হ'ব লগা আছে হয়নে এইবাবে মই কৈছোঁ যে দিশিলী পুখুৰীৰ পাৰৰ গছকেইজোপাই মানুহক অক্সিজেন দি অসমৰ মানুহক জীয়াই ৰখা নাই তেওঁলোকে যদি মাতিব লাগে গোটেই অসমৰ যিমান পাহাৰ আছে যিমান জলাশয় আছে যিমান অবৈধভাৱে যোনে বিক্ৰী কৰক সেই দালাল চক্ৰই বুলি মই কৈছোঁ তেওঁলোকৰ ওপৰত প্ৰতিবাদ কৰিছে কোনোবা আজিলৈকে বুদ্ধিজীৱী কোনোবা এনেকুৱা হেৰিসকলে শিল্পীসকলে বা কোনোবাই শিল্পীৰ কাৰণে মই কৈছিলোঁ মই জুবিন গাৰ্গৰ পৰা আমাৰ কথা কৈছিলোঁ যে জুবিন গাৰ্গে এটা কথা কৈছিলে জুবিন গাৰ্গে কথা ক'লে কিছুমান কথা মই বেয়া পাওঁ কাৰণ তেওঁ কেতিয়াবা মদ্যপান কৰি কৰে কিন্তু জুবিন গাৰ্গৰ যিটো নিবাস মই ঘৰ বুলি নকওঁ দেই ঘৰ ক'ত আছে মই নিজেও নাজানো বা জুবিনো নাজানে তাৰ নিবাস য'ত আশ্ৰয় লৈ আছে আশ্ৰম বুলি মই কওঁ মোৰ নিজৰ ঠাইত সেই নিবাসত ইমান গছপুলি ৰুইছে এতিয়া চাব বিভিন্ন ধৰণৰ মানুহৰ ঘৰত আজিকালি যদি এডাল যদি নাৰিকল গছ থাকে তাক কোণাত নহয় কাটি কিনে পাণ দোকান দে কিয় তাৰ পৰা দুই তিনি হাজাৰ টকা মানে লাভাম্বিত হ'ব কিন্তু এজোপা গছ নহয় কিন্তু দীঘলী পুখুৰীৰ গছৰ পৰা কিছুমানে বিভিন্ন ধৰণৰ সাজি কাচি আহিছে যিসকলৰ মানে ঘৰত গছ গছনি আছে মই তেওঁলোকৰ কথা মই কালি কোৱা নাই মই এটা কথা কৈছোঁ যে যিসকলৰ ঘৰত গছ গছনি আছে মই তেওঁলোকৰ কথা কোৱা নাই যাৰ গছ গছনি নোহোৱাকৈ তেওঁলোকে প্ৰতিবাদ কৰিবলৈ আহিছে মই তেওঁলোকক কৈছোঁ যে আপোনালোকৰ ঘৰত কেইজোপা গছ ৰুইছে আপোনালোকে টাবত এটা এজোপা ফুল গছ ৰুইছে কিবা এজোপা মানে গছ ৰুইছে সেয়া গছ হ'ব নোৱাৰে আপুনি পাহাৰবিলাক যি ধ্বংস হৈছে মাত মাতিছে আপোনালোকে কেতিয়াও মাত মতা নাই মাতিছিলে কওক সমজলা আজি কিমান পাহাৰ কিমান ভৈয়াম কিমান জলাশয় আজি নিশেষ মানে হোৱাৰ পথত আজি নিশেষ হৈ গৈছে আজি মই কৈছোঁ নলা নৰ্দমাৰ বশিষ্ট নলা নৰ্দমা হৈ থাকক জান জুৰি নিজৰাৰ বৈশিষ্ট জান জুৰি নিজৰা হৈ দেখক নদীৰ বশিষ্ট নদী হৈ দেখক কি মই বেয়া কথা কৈছোঁ তাত কিছুমান মূৰ্খ কিছুমান চ অন্ধ মানে অন্ধ নহয় কণা মই কণা বুলি এইবাবে কৈছোঁ চকু থাকি যিয়ে দেখা নাপায় কুকুৰী কণা বুলি কয় নহয় তেওঁলোকে কৈছে যে মনোজ ডেকাৰ এই পিছফালে তিনিখন ফ্লেগ আছে তেওঁ বিজেপিৰ এজেণ্ট বিজেপিৰ হয় মই বিজেপিক মই ভাল পাওঁ মই ভগুৱা ধ্বজাক মই ভাল পাওঁ মই বিজেপিৰ এজেণ্ট নহয় মই কংগ্ৰেছক মই ভাল পাওঁ তেওঁলোকৰ মানসিকতাক মই যেতিয়া মই ভাল পাইছিলোঁ মই যেতিয়ালৈকে হিতেশ্বৰ শইকীয়া আছিলে এজন ভাল ব্যক্তি আছিলে অসমৰ ভাল ৰাজনীতিবিদ আছিলে মই তেতিয়ালৈকে মই তেওঁক শ্ৰদ্ধা ভক্তি কৰিছিলোঁ তাৰপিছত যিবিলাক মানে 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 কৰ্ম হৈ গৈ আছে আৰু স্বাধীনতাৰ পিছৰ পৰা যি দেশত কৰ্ম হৈ আছে আমি সেইবিলাক দেখি শুনি আমি যিবিলাক মানে বুজি পালোঁ আমি তাৰ বাবে দেশৰ যিটো ভগুৱা সেই ভগুৱা কালাৰক ভাল পাব মই আজি বিজেপিৰ সেই বিজেপিৰ দলটোক নহয় দেই ঠিক আছে মই সেই পদুম ফুলটোকে পদুম ফুকেই পাওঁ যে শ্ৰী বিষ্ণুৰ হাতত দেৱ দেৱীৰ হাতত পদুম ফুল থাকে আৰু সেই পদুম ফুল বাবে মোৰ প্ৰিয় আৰু সেইবাবে মই বিজেপিৰ মই চেল নহয় অন্ধভক্ত নহয় ঠিক আছে হ'ব মই এইটো গম পালো হ'ব ঠিক আছে মই এতিয়া এতিয়া প্ৰসংগটো লৈ আহিলো যে এই শেহতীয়াভাৱে আপোনালোকৰ বক্তব্যত বিভিন্ন অসমত আমি দেখুৱাই থাকোঁ যে এই মাদ্ৰাছাৰ প্ৰসংগ আনি দিয়ে আপোনালোকে জেহাদীৰ প্ৰসংগ আনি দিয়ে সেইবোৰক লৈ কিবা ক'বলগীয়া আছে নেকি চাওক এতিয়া মাদ্ৰাছাৰ পৰা যদি কিছুমান তেৰছ যদি উৎপন্ন হয় মই মই তেৰছৰ যদি শিক্ষা দিয়ে মই তেওঁলোকে মই অলপ আছে যে পৃথিৱীখন চেপেটা বুলি কয় নহয় হা তেওঁলোকে যদি ঠিক তেনেকৈ পৃথিৱীখন মই চেপেটা বুলি ক'ব তেওঁলোকে হয়তো ক'ব পাৰে যে এই মনাতনীন সেইটো মানে কাফিৰ বুলি কয় নহয় মানে কিছুমানে হা মানে এনেকুৱা মূৰ্তি পূজাৰ কৰিবি মানে কাফেল হেৰি কৰিবি এনেকুৱা বুলি কয় নহয় তেতিয়াহ'লে আমি তেওঁলোকক আমি কি ক'ম তাৰমানে নিশ্চয় তাৰ টেৰৰিষ্ট যদি উৎপন্ন হৈছে আজি বিভিন্ন ধৰণৰ ঠাইৰ পৰা টেৰৰিষ্টবিলাক জন্ম হৈছে আমাৰ মঠ মন্দিৰত আমাৰ স্কুলত কোনো কোনোবা টেৰিষ্ট হৈছে নেকি কওকচোন কওক আজি মাদ্ৰাছাত কিয় কিয় মানে হাতীয়াৰবিলাক মানে পায় আমি মোৰ কথা নহয় বিভিন্ন মাধ্যমত আমি যিবিলাক পাই আছোঁ সেই কথাই মই কৈছোঁ আপোনালোকৰ সংবাদ মাধ্যমত বিভিন্ন সময়ত আমি দেখিবলৈ পাওঁ শুনিবলৈ পাওঁ অমুক মাদ্ৰাছাৰ পৰা অমুক জিহাদীক আটক কৰা হ'ল কিয় মাদ্ৰাছা কি জিহাদীৰ খাটি নেকি যদি মাদ্ৰাছা যদি পঢ়াশালী নহয় যদি জিহাদী ঘাটি হয় উচ্ছেদ কৰিব লাগে আমাৰ কোনটো মন্দিৰত কওকচোন কওক কোনোবা মানে জিহাদী কেনেকুৱা মানে ধৰিছে বুলি আজিলৈকে দেখা পাব নাপায় উদাহৰণ নাপায় ঠিক আছে সেইটো কাৰণে মাদ্ৰাছা থাকিব লাগে নে নালাগে আপোনাক আপোনাৰ মতে অসমত চৰকাৰী মাদ্ৰাছা নাই কিন্তু প্ৰায় প্ৰায় ব্যক্তিগত মাদ্ৰাছা আছে চাওক চৰকাৰী মাদ্ৰাছা যদি চৰকাৰে যদি ভাবে মাদ্ৰাছা থাকিব লাগে চৰকাৰী নায়েই এতিয়া যদি চৰকাৰে ভাৱে যদি ভাৱে থাকিব লাগে চৰকাৰৰ এগেনষ্টত মই যাব নোৱাৰোঁ যিকোনো নহওক কংগ্ৰেছেই হওক বা বিজেপিয়ে হওক বা এন জি পিয়ে হওক মই কোনো চৰকাৰৰ মই বিৰোধ কৰিব মই নোৱাৰোঁ প্ৰথম কথা চৰকাৰীভাৱে যদি তেওঁলোকে বিবেচনা কৰে তেওঁলোকৰ এটা চিন্তা আৰু মানে বিচাৰ বিবেচনা মানে মাজেৰে কৰিব কিন্তু এই প্ৰাইভেট হিচাপে যিবিলাক খুলি কিনে এনেকুৱা ধৰণৰ মানে টেৰষ্টসকলক মই থাকিবলৈ মানে দিয়ে বা এনেকুৱা আমি বিভিন্ন ধৰণৰ যিবিলাক আমি শুনিবলৈ পাইছোঁ তেনেকুৱা ধৰণৰ মাদ্ৰাছাত থকাটো যুক্তিসংগত হ'বতো হ'ব ন নহ'ব চাগে ঠিক আছে মই আপোনাৰ গোটেই কথাখিনি গম পালোঁ আৰু এতিয়ালৈকে আপোনাৰ যিটো কথা কোৱাৰ আজিৰ দিনটোত আপুনি যিখিনি কথা ক'লে ইয়াৰ পূৰ্বতে যিখিনি কথা কৈছিলে বা ধৰ্মৰ প্ৰতি বা কোনটো সনাতন ধৰ্ম বা বাকী পন্থৰ বিষয়টোক লৈ আপুনি যিখিনি কথা কৈছে এইখিনি কথাক লৈ আকৌ আলোচনা হোৱাৰ নিশ্চিতভাৱে অৱকাশ থাকিব মনোজ ডেকাক আমি আকৌ নিশ্চিতভাৱে ষ্টুডিঅ'লৈ এই ক্ষেত্ৰত মাতিম আৰু তেখেতে সেই কথাখিনিৰ

পৰৱৰ্তী সময়ত আমি এই সন্দৰ্ভত নিশ্চিতভাৱে আলোচনা অনুষ্ঠিত কৰিম আৰু এই বিষয়টোক লৈ কেনেদৰে মনোজ ডেকাই পৰৱৰ্তী সময়ত তেওঁৰ যিখিনি যুক্তিযুক্ততা কেনেদৰে দাঙি ধৰে আৰু একেটা সময়তে তেখেত সন্য়াসী হ'বলৈ গৈ আছে তেখেতক আমি অভিনন্দনো জ্ঞাপন কৰিছোঁ প্ৰথমতে অভিনন্দন জনাইছোঁ তেখেত সন্য়াসী হ'বলৈ গৈ আছে আৰু পৰৱৰ্তী সময়ত তেওঁ সেই গৈ থকা নাই অলৰেডি সন্য়াসী কিন্তু মোৰ সন্য়াসী অঁ ঠিক আছে মই গম পাইছোঁ গতিকে আপুনি সেই দিশটোৰ প্ৰতিও গৈ আছে আৰু আপোনাৰ যিখিনি মনোকামনা আছে সেই মনোকামনাখিনি আপুনি আগবাঢ়ি যাওক কিন্তু অন্য এটা ধৰ্মক যিটো দৃষ্টিকোণেৰে লৈছে সেইটো কোনোদিনা আমি বেয়া দৃষ্টিকোণত চোৱা নাই সৰ্বে ভৱন সুখী ন স্বৰ্বে চান্তানি ৰাময়ে বুলি মই কৈছোঁ ঠিক আছে কিন্তু আপুনি কৈছে কিন্তু দৰ্শকে কি ভাবিছে বা কি বুজিছে সেয়াও তেওঁলোকে গম পায় বন্ধুসকলে বেলেগ ভাবিব পাৰে সেইটো মোৰ সেইটো মই তেওঁলোকৰ বিচাৰ বিবেচনাৰ কথা সেইটো মোৰ কথা নহয় দেই কোনোবাই যদি ভাবিছে ভাই এইটো বেয়া তেওঁলোকক মই ভাল বুলি কওঁ মই সৎ মাক প্ৰদৰ্শন কৰা এজন সাধু অন্তৰ কাম মই সৎ মাক প্ৰদৰ্শন কৰি গৈ আছো কৰি গৈ থাকিম ভগৱানসকলক কুশলে মংগলে ৰাখক সৎ বুদ্ধি প্ৰদান কৰক সত্যতাৰে আগুৱাই যাওক এই ৰাজ্যখন ৰাম ৰাজ্য কৰক আৰু দেশখন এখন মানে ম ইমান ধুনীয়া এখন মানে ৰাষ্ট্ৰ কৰক যি ৰাষ্ট্ৰ ৰাম ৰাম ৰামময় হয় ৰাম মই ৰাম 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 ময় হয় অকল শান্তিৰে নহয় শান্তিৰে অকল ৰামময় হয় শ্ৰীসত্য সনাতন ৰামময় হয় ৰাম মানে মুক্তিৰ এটা পথ ঠিক আছে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক আপোনাৰ কথাখিনি দৰ্শকে বিচাৰ বিবেচনা কৰিব আৰু তাৰ লগতে প্ৰতিক্ৰিয়া কেনেকুৱা হয় মই সেই সন্দৰ্ভতো এটা অনুষ্ঠানত জনাম আজিৰ যুক্তিবাদ মই সমুজল দত্তই ইমানতে সামৰিছোঁ আৰু যুক্তিবাদৰ পৰা বিদায় লৈছোঁ কিন্তু এই সন্দৰ্ভত নিশ্চিতভাৱে আলোচনা হোৱাৰ আৰু অৱকাশ থাকিব অনুষ্ঠান সামৰিছোঁ ধন্যবাদ জয় শ্ৰীৰাম